এই বন্ধু বান্ধবী সকল স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল কমৰেড ব্লগলৈ। তো আজি আমি জগদ্ধাত্ৰী পূজাৰ মূৰ্তি আনিবলৈ যাম। তো ভিডিঅ'টো চাই থাকিব আপোনালোকে। এয়া চাওক, গাড়ী চাড়ি লৈ ৰেডি হৈছে সকলোৱে। এয়া চাওক, এয়া মামা, এইটো হৈছে আমাৰ পূজাৰ সভাপতি। আমি এতিয়া যাবলৈ ওলাইছোঁ, ৰেডি হৈছোঁ এয়া গাড়ী লৈ। বেক কেমেৰা কৰি গাড়ীকেইখন দেখাই দিছোঁ এনেকৈ। এয়া চাওক, এয়া এইকেইখন গাড়ীতে আমি মূৰ্তি আনিবলৈ যাম। Thank you.
এতিয়া আমি ধানৰ দুম আনিব গৈছোঁ, আজি বেলবৰণ দিছোঁ।